নমস্কাৰ জিকে এচিভাৰ্ছ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনালোঁ মই মধুস্মিতা মই জানো যে বহুতো ব্যক্তি মোৰ এই চেনেলটোৰ লগত জড়িত হৈ থকা আপোনালোকে বিভিন্ন শিক্ষানুষ্ঠানত শিক্ষক হিচাপে কৰ্মৰত হৈ আছে বা শিক্ষয়িত্ৰী হিচাপে কৰ্মৰত হৈ আছে এই পবিত্ৰ শিক্ষক দিৱসৰ দিনটোত প্ৰথমতে আপোনালোকক মই শুভকামনা যাচিছোঁ আৰু লগতে যিসকলে Pgt Tet recruitment এক্সামৰ কাৰণে প্ৰস্তুতি কৰি আছে আশা কৰিছোঁ আপোনালোকে যাতে অহা বছৰ অৰ্থাৎ 2025 চনৰ যে 5 ছেপ্টেম্বৰৰ শিক্ষক দিৱসত এগৰাকী শিক্ষক হিচাপে আপোনালোকে এই দিনটো উদযাপন কৰিব পাৰে আপোনালোকৰ সুবিধা হোৱাকৈ পেডাগজিৰ যে 50 মাৰ্কছ আহিব তাৰ ওপৰত ভিডিঅ'ছসমূহ লৈ আহি থকা হৈ আছে আৰু কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিঙৰ লগতে মই MCQছৰ ভিডিঅ'ছ আনি আছোঁ আজিৰ ভিডিঅ'টো হৈছে এটা কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিঙৰ ওপৰত ভিডিঅ' য'ত আমি টিচিং মেথডছৰ বিষয়ে জানিম অৰ্থাৎ শিক্ষাদানৰ পদ্ধতিৰ বিষয়ে জানিম ইয়াৰ কেইবাটাও পদ্ধতি আছে আৰু এটা ভিডিঅ'তে যদি গোটেইকেইটা মই মেথডছ সাঙুৰিব বিচাৰোঁ তেতিয়া ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব সেয়েহে আজি 5টা মেথডছৰ ওপৰত আপোনালোকক যিমানখিনি পাৰোঁ জনাবলৈ চেষ্টা কৰিম আজিৰ ভিডিঅ'টো হৈছে Part-1ৰ ভিডিঅ'টো যিমান পাৰে শেষলৈকে চাব আৰু এটা কথা জানি খুব ভাল লাগিছে মই এটা কমিউনিটি পোষ্ট কৰিছিলোঁ আপোনালোকে নিয়মীয়াকৈ ভিডিঅ'ছ বিচাৰেনে কাৰণ বহুসকল ব্যক্তি ডিমোটিভেট হৈ যায় তেওঁলোকে বিভিন্ন ধৰণৰ কমেণ্ট কৰে তো তেতিয়া বহুতে 469 মানুহে বৰ্তমানলৈকে ভোট কৰিছে আৰু ইয়াৰে অধিকাংশ 94%ে ভিডিঅ' প্ৰস্তুত কৰিব কৈছে আৰু বহুখিনি কমেণ্টছ আহিছে আৰু সেই কমেণ্টছখিনিয়ে মোক উৎসাহিত কৰিছে গতিকে নিশ্চয়কৈ মই আপোনালোকৰ মাজলৈ ভিডিঅ'ছ লৈ আহি থাকিম আৰু এইখিনিতে এটা কথা জনা 500 MCQছৰ এখন ই-বুক অলৰেডি প্ৰস্তুত কৰা হৈ গৈছে য'ত আপুনি ইংৰাজী আৰু অসমীয়া দুয়োটা মাধ্যমতে প্ৰশ্ন উত্তৰসমূহ পাব আৰু যিসমূহ কুৱেশ্যনছৰ এক্সপ্লেনেশ্যনৰ প্ৰয়োজন আছে সেইসমূহ তাত অন্তৰ্ভুক্ত কৰা হৈছে গতিকে আপোনালোকে যদি এই ই-বুকখন পাৰচেজ কৰিব বিচাৰে স্ক্ৰীনত দিয়া নম্বৰত গৈ মোক কণ্টেক্ট কৰিব পাৰিব আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ প্ৰথমতে আমি জানিম টিচিং মেথডছ অৰ্থাৎ শিক্ষাদানৰ পদ্ধতি মানেনো কি হয় Teaching methods are the strategies and techniques that educators use to facilitate learning and instruction in the classroom. These methods are specifically designed to help students engage with the material, develop critical thinking skills, and ultimately retain and apply the knowledge they acquire. গতিকে শিক্ষাদান পদ্ধতি আসলতে হয় কি শিক্ষাদান পদ্ধতি হৈছে শিক্ষাবিদসকলে বা শিক্ষকসকলে শ্ৰেণী কোঠাত শিক্ষণ আৰু নিৰ্দেশনাৰ সুবিধাৰ বাবে ব্যৱহাৰ কৰা কৌশল গতিকে এটা ক্লাছৰুমত যেতিয়া শিক্ষকে কি কৰিব পাঠদান কৰিব কেনেকৈ পাঠদান কৰিব কিছুমান কৌশল থাকে আৰু সেই কৌশলবোৰে হৈছে কি টিচিং মেথডছ এই পদ্ধতিসমূহ বিশেষভাৱে ছাত্ৰ-ছাত্ৰীসকলক সামগ্ৰীৰ সৈতে জড়িত হ'বলৈ সমালোচনাত্মক চিন্তাধাৰাৰ দক্ষতা বিকাশ কৰাত আৰু শেষত তেওঁলোকে আহৰণ কৰা জ্ঞান ধৰি ৰাখিবলৈ আৰু প্ৰয়োগ কৰিবলৈ সহায় কৰিবলৈ ডিজাইন কৰা হৈছে গতিকে কি বুলি কৈছে এই যিসমূহ শিক্ষাদান পদ্ধতি হয় এইসমূহে ছাত্ৰ-ছাত্ৰীক বিশেষকৈ কি কৰে বিভিন্ন ধৰণৰ সামগ্ৰীৰ সৈতে চিনা পৰিচয় কৰা শিক্ষাৰ্থীসকলক সমালোচনাত্মক চিন্তাধাৰা কৰিবলৈ যিটো দক্ষতাৰ প্ৰয়োজন সেইটো যোগান ধৰে যেনেকৈ কোনটো ভাল কোনটো বেয়া কেনেকৈ সমস্যা এটা সমাধান কৰিব সেইখিনি চিন্তা কৰিব পৰাৰ যিটো ক্ষমতা সেইটো কি কৰে এই শিক্ষাদান পদ্ধতিৰ জৰিয়তে বিকশাই তোলা হয় আৰু লগতে তেওঁলোকে বা শিক্ষাৰ্থীসকলে কিমান জ্ঞান আহৰণ কৰিছে আৰু সেই জ্ঞানখিনি একমাত্ৰ আহৰণ কৰি থলে হ'ব জানো কেতিয়াও নহ'ব সেইখিনি ব্যক্তিগত জীৱনত বা ব্যৱহাৰিক জীৱনত প্ৰয়োগ কৰিবলৈ কিহে শিকায় এই শিক্ষাদান পদ্ধতিসমূহে শিকায় এতিয়া আমি বিভিন্ন শিক্ষাদান পদ্ধতিসমূহৰ মাজলৈ আগবাঢ়োঁ প্ৰথমটো হৈছে লেকচাৰ মেথড বা বক্তৃতা পদ্ধতি Teaching by lectures is probably one of the oldest methods used by classroom teachers. As a widely practiced method of teaching, a teacher can reach a large number of students at the same time. A large amount of concepts can be covered in a short period of time. গতিকে এই বক্তৃতা পদ্ধতিটোনো আসলতে হয় কি বক্তৃতাৰ দ্বাৰা পঢ়ুৱাটো শ্ৰেণীকোঠাৰ শিক্ষকসকলে ব্যৱহাৰ কৰা অন্যতম পুৰণি পদ্ধতি হয় এইটো এটা ট্ৰেডিশ্যনেল মেথড হয় যিটো আগতে খুব বেছি প্ৰচলিত আছিল য'ত লেকচাৰ মেথডৰ জৰিয়তে শিক্ষকসকলে কি কৰে শিক্ষাদান কৰে পাঠদানৰ এক বহুলভাৱে অভ্যাস কৰা পদ্ধতি হিচাপে এজন শিক্ষকে একে সময়তে বৃহৎ সংখ্যক ছাত্ৰ-ছাত্ৰীৰ কাষ চাপিব পাৰে কম সময়ৰ ভিতৰতে বৃহৎ পৰিমাণৰ ধাৰণা সামৰি ল'ব পাৰে গতিকে এই যি লেকচাৰ মেথড ইয়াৰ জৰিয়তে কি কৰিব পাৰে বহুখিনি শিক্ষাৰ্থীক একেলগে সাঙুৰি কি কৰিব পাৰে শিক্ষাদান কৰিব পাৰে আৰু লগতে ইয়াত বহুতখিনি ধাৰণা বহুতখিনি কনচেপ্টছ বহুত কম সময়ৰ ভিতৰত দিব পাৰে কোনটো মেথডৰ জৰিয়তে লেকচাৰ মেথড বা বক্তৃতা পদ্ধতিৰ জৰিয়তে
This is a teacher-centered approach involving largely a one-way form of communication from teacher to students. The teacher, as the authoritative figure, does most of the writing and talking, talk and talk. The students as mere passive recipients of information, listening and writing down a few notes and asking few or no questions. গতিকে এই যেটো লেকচাৰ মেথড হয় সেইটো কেনেকুৱা হয় এটো এটা শিক্ষক কেন্দ্ৰিক পদ্ধতি হয় য'ত শিক্ষকৰ পৰা ছাত্ৰ-ছাত্ৰীলৈ একমুখী যোগাযোগৰ বহুলাংশে জড়িত হৈ থাকে অৰ্থাৎ ইয়াত শিক্ষকে কি কৰে শিক্ষাৰ্থীসকলৰ লগত যোগাযোগ কৰে ওৱান ৱে হয় শিক্ষাৰ্থীসকলে সেই সমানে কি নকৰে সহযোগ নকৰে সমানে কমিউনিকেট নকৰে গতিকে ইয়াত ওৱান ৱে হয় ওৱান ৱে ট্ৰাফিক বুলি থাকে যে শিক্ষক গৰাকীয়ে মেইন কমিউনিকেটৰ হয় কৰ্তৃত্বশীল ব্যক্তি হিচাপে শিক্ষকে বেছিভাগ লিখা আৰু কথা কোৱা চক আৰু কথা কৰে গতিকে কি কৈছে ইয়াত চক এণ্ড টক অৰ্থাৎ এই লেকচাৰ মেথডত বেছি কথা কয় শিক্ষক গৰাকীয়ে আৰু লগতে বৰ্ডখন ব্যৱহাৰ কৰি লিখি যায় ছাত্ৰ-ছাত্ৰীসকলক তথ্য শুনা আৰু কেইটামান টুকা লিখা আৰু কম বা কোনো প্ৰশ্ন নকৰাৰ নিষ্ক্ৰিয় গ্ৰাহক হিচাপে থাকে আৰু শিক্ষাৰ্থীসকল কেনেকৈ থাকে যিটো ইনফৰমেশ্যন শিক্ষক গৰাকীয়ে দিছে বা তথ্য দিছে তেওঁ শুনি যায় বা তেওঁলোকে শুনি যায় আৰু যিমানখিনি পাৰে লিখি যায় আৰু প্ৰশ্ন হয়তো কৰবাত এটা দুটা সুধিব পাৰে আৰু প্ৰায় নুসুধে বুলিয়ে ক'ব পাৰি গতিকে লেকচাৰ মেথডটো হৈছে তেনেকুৱা এটা মেথড মেৰিটছ অফ দ্য লেকচাৰ মেথড অফ টিচিং গতিকে এই যি লেকচাৰ মেথড অৰ্থাৎ বক্তৃতা পদ্ধতি আছে ইয়াৰ কিছুমান মেৰিটছ আছে বা সুবিধা আছে সেইসমূহনো কি হয় টো হৈছে দ্য টিচাৰ কণ্ট্ৰলছ দ্য টপিক অৰ্থাৎ শিক্ষকে বিষয়টো নিয়ন্ত্ৰণ কৰিব পাৰে তেওঁ কোনটো বিষয় পঢ়াব কেনেকৈ পঢ়াব সেইটো কাৰ হাতত থাকে শিক্ষক গৰাকীৰ হাতত থাকে এমফেচিছ কেন বি প্লেচড হুৱেৰ দ্য টিচাৰ ডিজায়াৰ্ছ গতিকে শিক্ষকে ইচ্ছা কৰা ঠাইত গুৰুত্ব দিব পাৰে এনেকুৱা নহয় কোনোবাই তেওঁক বাধ্য কৰাব নহয় আপুনি এইটো জেগাতে গুৰুত্ব দিব লাগিব তেনেকুৱা নহয় শিক্ষক গৰাকীয়ে ক'ত গুৰুত্ব দিব তেওঁৰ ইচ্ছা কিটোত আছে সেইটো একমাত্ৰ তেওঁৰ ওপৰত নিৰ্ভৰ কৰে দ্য লেকচাৰ কেন বি ইউজড টু মটিভেট এণ্ড ইনক্ৰিজ interest and also bring new information clarify explain to the students is possible গতিকে কি কৈছে বক্তৃতাৰ সহায়ত আগ্ৰহ প্ৰেৰিত আৰু বৃদ্ধি কৰিব পাৰি গতিকে বক্তৃতাৰ জৰিয়তে কি কৰিব পাৰে শিক্ষকগৰাকীয়ে আগ্ৰহ আৰু প্ৰেৰণা বৃদ্ধি কৰিব পাৰে আৰু লগতে নতুন তথ্য আনি স্পষ্ট কৰি দিব পাৰি গতিকে শিক্ষাৰ্থীসকলক কি কৰিব পাৰে নতুন কিছুমান ইনফৰমেশ্যন দিব পাৰে আৰু ছাত্ৰ-ছাত্ৰীক বুজাই দিব পাৰে নেক্সট মেৰিটটো কি হয় বা যেটো সুবিধা হেতু কি হয় ষ্টুডেণ্টছ কেন ইন্টাৰাপ্ট ফৰ ক্লাৰিফিকেশ্যন অৰ মোৰ ডিটেইল ছাত্ৰ-ছাত্ৰীসকলে স্পষ্টীকৰণ বা অধিক বিৱৰণৰ বাবে শিক্ষকগৰাকীয়ে পঢ়াই থকাৰ মাজতে বাধা দি তেওঁ সুধিব পাৰে মানে ক্লাৰিফিকেশ্যন বিচাৰিব পাৰে 5 নম্বৰটো হৈছে কি আদাৰ মিডিয়া এণ্ড ডেমনষ্ট্ৰেশ্যনছ কেন বি ইজিলি কম্বাইনড উইথ দ্য লেকচাৰ্ছ বক্তৃতাৰ সৈতে অন্যান্য মাধ্যম আৰু প্ৰদৰ্শন সহজে সংযুক্ত কৰিব পাৰি গতিকে পঢ়াই থকাৰ মাজতে লেকচাৰ মেথডত যদি শিক্ষকগৰাকীয়ে বিচাৰে তেতিয়া বিভিন্ন ধৰণৰ মাধ্যম তেওঁ কি কৰিব পাৰে প্ৰদৰ্শন তাত সংযুক্ত কৰিব পাৰে দ্য লেকচাৰ কেন বি ইজিলি ৰিভাইজড এণ্ড আপডেটেড আৰু এই বক্তৃতা কি হয় সহজে সংশোধন আৰু আপডেট কৰিব পাৰে কিবা এটা ভুল হৈছে বক্তৃতাৰ জৰিয়তে তেওঁ আকৌ সেইটো কি কৰাব পাৰে শুধৰাব পাৰে বা আপডেটো কৰি দিব পাৰে নেক্সটটো হৈছে দ্য টিচাৰ কেন চাৰ্ভ এজ এ মডেল ইন শ্বয়িং হাউ টু ডিল উইথ ইছ্যুজ এণ্ড প্ৰব্লেমছ বিষয় আৰু সমস্যাৰ সৈতে কেনেকৈ মোকাবিলা কৰিব লাগে তাক দেখুৱাবলৈ শিক্ষকে আৰ্হি হিচাপে কাম কৰিব পাৰে নেক্সটটো হৈছে ষ্টুডেণ্টছ আৰ ফেমিলিয়াৰ টু দ্য লেকচাৰ মেথড বক্তৃতা মেথডটোৰ সৈতে কি হয় বক্তৃতা পদ্ধতিটোৰ সৈতে ল'ৰা-ছোৱালীসকল পৰিচিত হয় মানে বেছিভাগে মানে আগৰ পৰাই যেটো এটা ট্ৰেডিশ্যনেল ৱে ন আগৰ পৰা তেনেকৈ পঢ়াই অহা হৈ আছে গতিকে ইমান এটা কঠিনতা ইয়াত শিক্ষাৰ্থীসকলে বিচাৰি নাপায় ইট ইজ ৰিলেটিভলি লেছ এক্সপেনচিভ এজ নো স্পেচিয়েল এপাৰেটাছ ইজ নিডেড গতিকে কি বুলি কৈছে কোনো বিশেষ যন্ত্ৰৰ প্ৰয়োজন নহয় যেতিয়া লেকচাৰ মেথড দি থকা হয় বিশেষ যন্ত্ৰৰ কোনো প্ৰয়োজন নাই চক এণ্ড টক মেথড হয় ন গতিকে ইয়াত ব্যয়ৰ পৰিমাণটো তুলনামূলকভাৱে অন্য পদ্ধতিতকৈ কি বুলি কৈছে কম বুলি কোৱা হৈছে লগতে ইয়াৰ কিছুমান ডিমেৰিটছ আছে অৰ্থাৎ কিছুমান অসুবিধাও আছে বা দুখো আছে কাৰ এই বক্তৃতা পদ্ধতিটোৰ সেইকেইটানো কি হয় লেকচাৰ্ছ আৰ গ্ৰুপ বেছড সাম অফ দ্য ক্লাছেছ হেভ মোৰ দেন 100 ষ্টুডেণ্টছ ইট ইজ পচিবল ডেট দ্য টিচাৰ may not be able to pay attention to an individual বক্তৃতা এটা কি হয় গুড ভিত্তিক হয় ইয়াত বহুতখিনি শিক্ষাৰ্থীক একেলগে কি কৰা হয় লেকচাৰ দিবলৈ ট্ৰাই কৰা হয় বা বক্তৃতা প্ৰদান কৰা হয় কিছুমান শ্ৰেণীত এনেকুৱাও আছে এশতকৈও অধিক ছাত্ৰ-ছাত্ৰী থাকিব পাৰে গতিকে তেনেকুৱাত কি হয় সম্ভৱ যে শিক্ষকে কোনো ব্যক্তিৰ প্ৰতি গুৰুত্ব দিব নোৱাৰিবও পাৰে চাওক যদি বহুখিনি ষ্টুডেণ্টছ থাকে একেলগে এগৰাকী শিক্ষকে সকলো শিক্ষাৰ্থীৰ ওপৰত সমানে গুৰুত্ব দিব পাৰিব জানো কেতিয়াও নোৱাৰিব মনোযোগ দিব নোৱাৰিবও পাৰে কোনোবাই হয়তো শুনিবও পাৰে কোনোবাই শিক্ষকৰ কথাত
মন দিবও পাৰে কিন্তু অধিকাংশই মন নিদিবও পাৰে নেক্সটটো হৈছে কমিউনিকেশ্যন ইজ মোষ্টলি ওৱান ৱে ফ্ৰম দ্য টিচাৰ্ছ টু ষ্টুডেণ্টছ আৰু এই যি যোগাযোগ এই যি কমিউনিকেশ্যন সেইটো কি হয় বেছিভাগে শিক্ষকৰ পৰা ছাত্ৰ ছাত্ৰীলৈ যায় অৰ্থাৎ শিক্ষকগৰাকীয়ে ইয়াত মেইন ৰোল প্লে কৰে তেওঁৱে লেকচাৰ মেথডৰ জৰিয়তে যিমানখিনি মানে শিক্ষাদান কৰিব লাগে বক্তৃতা দিব লাগে তেওঁ দিয়ে আৰু শিক্ষাৰ্থীসকলে পেছিভ হৈ তেওঁলোকে কি কৰে শুনি যায় অকল ৰিচিভ কৰে মানে গতিকে সেইটো এটা সমস্যা বুলি ক'ব পাৰি most of the students are not habituated of taking notes they sit in the class as if it is some storytelling session গতিকে ইয়াতে কি বুলি কৈছে আৰু এটা দুখ আছে বেছিভাগ ছাত্ৰ ছাত্ৰীয়ে টোকা লোৱাৰ অভ্যাস নাথাকে অৰ্থাৎ লিখাৰ নোটছ বনোৱাৰ অভ্যাস নাথাকে ক্লাছত এনেই বহি থাকে যেন কোনোবাই গল্প কৈ আছে ঠিক আছে এনেকুৱা লাগে যেন কিবা কাহিনী কৈ আছে শিক্ষাৰ্থীসকলৰ কৰিব লগা একো নাই তেওঁলোকে মাত্ৰ শুনি আছে নেক্সটটো হৈছে লেকচাৰ ইনফৰমেশ্যন ইজ ফৰগটেন কুইকলি ডিউৰিং এণ্ড আফটাৰ দ্য লেকচাৰ বক্তৃতাৰ জৰিয়তে যিসমূহ তথ্য শিক্ষকগৰাকীয়ে শিক্ষাৰ্থীসকলক দিয়ে সেইটো কম সময়ৰ ভিতৰতে পাহৰি যোৱা হয় হয়তো লেকচাৰ দি থাকোঁতেও পাহৰি যাব পাৰে বক্তৃতা দি থাকোঁতেও পাহৰি যাব পাৰে আৰু বক্তৃতা বা ক্লাছত মানে সেই লেকচাৰ মেথডৰ জৰিয়তে পঢ়োৱাৰ কিছু সময়তে হয়তো পাহৰি যাব পাৰে গতিকে এই লেকচাৰ মেথডৰ যিটো মানে ৰিটেনশ্যন সেইটো খুব বেছি কম হয় বা বেছি সময়ৰ কাৰণে নাথাকে যদি মানে 100% পঢ়োৱা হয় ন তাৰে ধৰি লওক 10%, 20%, 30% হে এবজৰ্ভ কৰিব পাৰে কিন্তু বাকিখিনি পাহৰি যোৱা হয় এতিয়া আহিছোঁ নেক্সটটো লেকচাৰ্ছ আৰ নট ইফেক্টিভ when teaching objectives are not clear গতিকে পাঠদানৰ উদ্দেশ্য যদি স্পষ্ট নহয় তেতিয়া বক্তৃতা ফলপ্ৰসূ নহ'ব পাৰে গতিকে প্ৰথমে যদি তেওঁ নাজানে তেওঁ টিচিং অবজেক্টিভছখিনিয়ে নাথাকে কি পঢ়াবলৈ গৈছে কোনখিনি উদ্দেশ্য ফুলফিল কৰাবলৈ গৈছে সেইখিনি যদি আগতে প্ৰি প্লেন নাথাকে তেতিয়াহ'লে তেওঁ বক্তৃতা দি থাকোঁতে বা লেকচাৰ মেথডৰ জৰিয়তে পঢ়াই থাকোঁতে পঢ়াই আছে কিবা এটা টপিক তেওঁ গৈ পাবগে বেলেগ এটা দিশত পূবলৈ তেওঁ গৈ আছিল তেওঁ গৈ পাবগে পশ্চিমত নহ'লে উত্তৰ বা দক্ষিণত গতিকে এই ক্ষেত্ৰত টিচিং অবজেক্টিভছখিনি ক্লিয়াৰ হোৱাটো বহুত বেছি প্ৰয়োজন নহ'লে লেকচাৰ মেথডটো কেতিয়াও ফলপ্ৰসূ হৈ নুঠে নেক্সটটো হৈছে দ্য লেকচাৰ মেথড এনকাৰেজেছ ষ্টুডেণ্ট ডিপেণ্ডেঞ্চ অন দ্য টিচাৰ বক্তৃতা পদ্ধতিত কি হয় ছাত্ৰ ছাত্ৰীক শিক্ষকৰ ওপৰত নিৰ্ভৰশীলতাক উৎসাহিত কৰে এনেকুৱা নহয় শিক্ষাৰ্থীসকল স্বনিৰ্ভৰশীল হয় এনেকুৱা নহয় ইয়াতে কি কৰে শিক্ষাৰ্থীসকলক সম্পূৰ্ণৰূপে কাৰ ওপৰত নিৰ্ভৰশীল কৰে শিক্ষকগৰাকীৰ ওপৰত শিক্ষকগৰাকীয়ে ক'লেহে তেওঁলোকে শুনিব তেওঁলোকে কিবা এটা জ্ঞান অৰ্জন কৰিব নিজৰ ফালৰ পৰা কৰিব লগা একো নাই গতিকে সেইটো এটা ড্ৰবেক্স হয় বা ডিমেৰিটছ হয় ইয়াত শিক্ষাৰ্থীসকলে অপৰচুনিটিছ নাপায় নেক্সটটো হৈছে ষ্টুডেণ্টছ আৰ নট ভেৰি এক্টিভ ৱেন অনলি লিচেনিং কেৱল শুনিলে ছাত্ৰ ছাত্ৰী বৰ সক্ৰিয় নহয় যদি একেৰাহে শুনি আছে আপোনাৰ মূৰ হ'লেও কি হ'ম আমাৰ আমনি লাগিব ন গতিকে এইটোক এটা লেকচাৰ মেথডৰ ডিমেৰিটছ বা অসুবিধা বুলি ক'ব পাৰি এতিয়া আহিছোঁ গাইডলাইনছ ফৰ ইফেক্টিভ ইউজ অফ লেকচাৰ মেথড গতিকে লেকচাৰ মেথড বা বক্তৃতা পদ্ধতিটো যদি আমি ইফেক্টিভ ফলপ্ৰসূ কৰিব বিচাৰোঁ তেতিয়া আমি কেনেকুৱা ব্যৱস্থা কিছুমান গ্ৰহণ কৰিব পাৰোঁ প্ৰথমটো হৈছে টিচাৰ্ছ মাষ্ট এনকাৰেজ ষ্টুডেণ্টছ টু আস্ক কুৱেশ্যনছ এণ্ড মেক কমেণ্টছ এজ দিছ মে ৰিডিউচ বৰ্ডম শিক্ষকসকলে কি কৰিব লাগিব ছাত্ৰ ছাত্ৰীক প্ৰশ্ন কৰিবলৈ আৰু মন্তব্য দিবলৈ উৎসাহিত কৰিব লাগিব কিয়নো ইয়াৰ ফলত বিৰক্তি হ্ৰাস পাব পাৰে এনেকুৱা নহয় শিক্ষকগৰাকীয়ে কৈ আছে তেওঁ নিজৰ চিলেবাছ কমপ্লিট কৰিব লাগে নিজৰ টপিকটো কমপ্লিট কৰিব লাগে সেইকাৰণে পঢ়াই গৈ আছে তেনেকুৱা নহয় শিক্ষকগৰাকীয়ে যিমান পাৰে পঢ়াই যোৱাৰ মাজতে লেকচাৰ মেথডৰ মাজতে তেওঁ কি কৰিব লাগে কিছুমান কুৱেশ্যন দিব লাগে শিক্ষাৰ্থীসকলক বা তেওঁলোকে কি ভাবে তেওঁলোকে কি বুজি পাইছে সেইটো সুধিবলৈ সুবিধা দিব লাগে তেতিয়া কি হ'ব এই যিটো ল'ৰা ছোৱালীসকলৰ আমনি লগা টোপনি ভাৱ সেইটো নাইকিয়া হৈ তেওঁলোক কি হৈ যাব সক্ৰিয় হৈ যাব হয়তো ছাৰে এতিয়া মোক প্ৰশ্ন সুধি দিব পাৰে মেমে হয়তো মোক প্ৰশ্ন সুধি দিব পাৰে গতিকে মই এক্টিভ হৈ থাকিব লাগিব গতিকে সেইকাৰণে শিক্ষকগৰাকীৰ ওপৰত বহুতখিনি ডিপেণ্ড কৰে যদিও তেওঁ লেকচাৰ মেথডৰ জৰিয়তে পঢ়াইছে কিন্তু কেনেকৈ ষ্টুডেণ্টসকলক এংগেজ কৰি থাকিব পাৰে বা এংগেজ কৰি ৰাখিব পাৰে নেক্সটটো হৈছে ন' ছিংগল টিচিং মেথড শুড বি ইউজড টু মেক্সিমাইজ লাৰ্ণিং দেয়াৰ ফৰ এ লেকচাৰ শুড বি ফলোড বাই ডিছকাশ্যন কুৱেশ্যনিং প্ৰেক্টিছ অৰ ছাম আদাৰ মেথডছ গতিকে কোনো একক পাঠদান পদ্ধতি ব্যৱহাৰ কৰিব নালাগে একমাত্ৰ একঘামী হ'ব নালাগে একেধৰণতে পঢ়াই গৈ থাকিব নালাগে সেয়েহে শিক্ষণ সৰ্বাধিক কৰিবলৈ বক্তৃতাৰ পিছত কি কৰিব লাগে আলোচনা এনেকুৱা ডিছকাশ্যন কৰিবলৈ দিব
দিব পাৰে মাজতে বা তেওঁ শিক্ষকগৰাকীও মাজতে অন্তৰ্ভুক্ত হ'ব পাৰে প্ৰশ্ন কৰিব পাৰে অনুশীলন কৰিব পাৰে এনেকুৱা ধৰণৰ পদ্ধতিসমূহ ব্যৱহাৰ কৰি এই লেকচাৰ মেথডটো ইণ্টাৰেষ্টিং কৰিব পাৰে এতিয়া আহিছোঁ আমি ডেমনষ্ট্ৰেশ্যন মেথড খুব এটা গুৰুত্বপূৰ্ণ শিক্ষাদান পদ্ধতি হয় প্ৰদৰ্শনৰ পদ্ধতি গতিকে এইটোনো কি হয় দ্য ডেমনষ্ট্ৰেশ্যন মেথড ইজ ইউজড এক্সটেন্সিভলি ইন সায়েন্স টেকনলজি ইঞ্জিনিয়াৰিং এণ্ড মেথছ courses however it can be applied to almost any subject as its flexibility allows teachers to modify it based on class size and the students cognitive ability বিজ্ঞান প্ৰযুক্তি অভিযান্ত্ৰিক আৰু গণিত পাঠ্যক্ৰমত এই প্ৰদৰ্শনী পদ্ধতিটো ব্যাপকভাৱে ব্যৱহাৰ কৰা হয় কিন্তু ইয়াক প্ৰায় যিকোনো বিষয়তে প্ৰয়োগ কৰিব পাৰি যদি সেই শিক্ষকগৰাকীৰ দক্ষতা থাকে কিয়নো ইয়াৰ নমনীয়তাই শিক্ষকসকলক শ্ৰেণীৰ আকাৰ আৰু ছাত্ৰৰ জ্ঞানমূলক ক্ষমতাৰ ওপৰত ভিত্তি কৰি ইয়াক পৰিৱৰ্তন কৰিবলৈ অনুমতি দিয়ে বিভিন্ন সাবজেক্টত পলিটিক্যাল সায়েন্স হওক ইকনমিক্স হওক বা মানে সোশ্যাল সায়েন্স হওক আসামিজ হওক বিভিন্ন সাবজেক্টত কি কৰিব পাৰে ডেমনষ্ট্ৰেশ্যন মেথডটো ইউজ কৰিব পাৰে যদি সেই শিক্ষকগৰাকীয়ে জানে কেনেকৈ ডেমনষ্ট্ৰেশ্যন ব্যৱহাৰ কৰিব পাৰে কেনেকৈ প্ৰদৰ্শনীমূলক এটা মানে শিক্ষাদান প্ৰদৰ্শনীমূলক পদ্ধতিৰ জৰিয়তে শিক্ষাদান দিব পাৰে সেইটো যদি তেওঁৰ সেই কৌশলটো থাকে আৰু আমাক এইটো বিএড কৰোঁতে শিকাইছিলে আমি সোশ্যাল সায়েন্সৰ হ'লেও বা আমি সায়েন্সৰ হ'লেও সায়েন্সৰ খিনিটো ডেমনষ্ট্ৰেশ্যনৰ সেইটো ধৰি লওক আছে বিভিন্ন ধৰণৰ দেখাব পাৰে সোশ্যাল সায়েন্সৰ ফৰ এক্সাম্পল আমি যদি মৌলিক অধিকাৰে পঢ়াব গৈছোঁ ফাণ্ডামেণ্টেল ৰাইটছৰ বিষয়ে পঢ়াব গৈছোঁ তেতিয়া আমি তাতো ডেমনষ্ট্ৰেশ্যন কৰিব পাৰোঁ কাৰ্ডছৰ জৰিয়তে শিক্ষাৰ্থীসকলক ইনভলভ কৰাব পাৰোঁ ন আৰু বিভিন্ন ধৰণৰ তেনেকুৱা টপিকছ আছে যিসমূহত আমি ডেমনষ্ট্ৰেশ্যন কৰিব পাৰোঁ কিন্তু ইয়াত সেই শিক্ষকগৰাকীৰ কৌশলখিনি থাকিব লাগিব তেওঁৰ ইনোভেটিভ আইডিয়াছখিনি থাকিব লাগিব তেতিয়া কি কৰিব পাৰে এই যেটো ডেমনষ্ট্ৰেশ্যন মেথড সায়েন্স মেথছ এইবিলাকৰ উপৰিও আমাৰ সোশ্যাল সায়েন্সৰ সাবজেক্টতো ব্যৱহাৰ কৰিব পৰা যায় এই ডেমনষ্ট্ৰেশ্যন মেথডৰ কিছুমান বেনিফিটছৰ বিষয়ে জানিম প্ৰথমটো হৈছে এনহেন্সড ৰিটেনশ্যন এণ্ড আণ্ডাৰষ্টেণ্ডিং অফ কনচেপ্টছ গতিকে এই যে কনচেপ্টছসমূহ সেইসমূহ আমাৰ বুজাত আৰু আমি কিমান দেৰিলৈকে এইটো ৰাখিব পাৰিছোঁ ধৰি সেইটোৰ ওপৰত কি কৰে সেইটো মানে বঢ়াই তোলে ডেমনষ্ট্ৰেশ্যন মেথডৰ জৰিয়তে আমাৰ আণ্ডাৰষ্টেণ্ডিং লেভেলটোও বাঢ়ে আৰু আমি যিটো বুজি পাইছোঁ সেইটো বেছি সময়লৈকে আমাৰ মনতো থাকে প্ৰথমটো হৈছে ষ্টুডেণ্টছ লাৰ্ণ বেটাৰ when they see things in action. Demonstrations helps to clarify complex concepts that might be difficult to understand in theory. ছাত্ৰ-ছাত্ৰীসকলে বস্তুবোৰ কাৰ্যত দেখা পালে ভালকৈ শিকে হয়নে নহয় বাৰু এতিয়া মই কৈ আছোঁ আপোনাক শিৱসাগৰৰ বিভিন্ন ধৰণৰ ঐতিহাসিক মানে ঠাইসমূহৰ বিষয়ে আপোনাক মই কৈ আছোঁ ৰংঘৰ কাৰেংঘৰ সেইসমূহৰ বিষয়ে কৈ থকাতকৈ আপোনাক যদি মই দেখাওঁ ফিজিক্যালি দেখাওঁ বা আমি ছাত্ৰ-ছাত্ৰীসকলক যদি ফিজিক্যালি দেখাওঁ তেতিয়া কোনটো বেছি মনত ৰব বাৰু ডেফিনেটলি যেটো দেখিছে সেইটোৱে মনত ৰব গতিকে কি হয় ছাত্ৰ-ছাত্ৰীসকলে বস্তুবোৰ যেতিয়া কাৰ্যত দেখা পায় তেতিয়া বেছি ভালকৈ শিকে প্ৰদৰ্শনে জটিল ধাৰণাসমূহ স্পষ্ট কৰাত সহায় কৰে আৰু যিবোৰ তত্ত্বগতভাৱে বুজিবলৈ কঠিন হ'ব পাৰে কেতিয়াবা থিয়ৰিটিক্যালি আমি যিবোৰ কথা বুজিবলৈ টান পাওঁ সেইটো যদি আমাক ফিজিক্যালি দেখুৱা হয় তেতিয়া সেইটো আমাৰ বেছি স্পষ্ট হয় ধাৰণাটো আৰু আমি বহুত সময়লৈকে মনত ৰাখিব পাৰোঁ নেক্সটটো হৈছে কি ষ্টুডেণ্টছ আৰ বেটাৰ এবল টু ৰিটেইন what they have learned through demonstrations ছাত্ৰ-ছাত্ৰীসকলে প্ৰদৰ্শনৰ জৰিয়তে শিকি অহাখিনি ভালদৰে ধৰি ৰাখিব পাৰে মনত ৰাখিব পাৰে নেক্সটটো হৈছে ক্ৰিটিকেল থিংকিং এণ্ড এনালাইটিকেল স্কিলছ গতিকে কি কৰে যিটো সমালোচনাত্মক চিন্তা আৰু যিটো বৰ্ণনাত্মক যিটো কৌশল সেইটো বিকশাই তোলে বুলি কৈছে কিহে বিকশাই তোলে ডেমনষ্ট্ৰেশ্যন মেথড বা প্ৰদৰ্শনী পদ্ধতিয়ে ষ্টুডেণ্টছ are encouraged to observe and analyze what the teacher is doing which help to develop their analytical skills demonstration also encourage students to ask questions and think critically about the concepts being taught ছাত্ৰ-ছাত্ৰীসকলক শিক্ষকে কি কৰি আছে তাক পৰ্যবেক্ষণ আৰু বিশ্লেষণ কৰিবলৈ উৎসাহিত কৰা হয় যিয়ে তেওঁলোকৰ বিশ্লেষণাত্মক দক্ষতা বিকাশত সহায় কৰে প্ৰদৰ্শনে ছাত্ৰ-ছাত্ৰীসকলক প্ৰশ্ন সুধিবলৈ আৰু শিকোৱা ধাৰণাসমূহৰ বিষয়ে সমালোচনাত্মকভাৱে চিন্তা কৰিবলৈ উৎসাহিত কৰে গতিকে যেতিয়া এটা কোনোবা এটা বিষয়ৰ ওপৰত প্ৰদৰ্শন কৰা হয় ন তেতিয়া শিক্ষাৰ্থীসকলৰ মনত মানে কিউৰিঅচিটি বাঢ়ে যেতিয়া শিক্ষকগৰাকীয়ে প্ৰস্তুতি চলাই থাকিব কিউৰিঅচিটি বাঢ়ে এইটো কি হয়নো আৰু যেতিয়া ডেমনষ্ট্ৰেশ্যন মানে যেতিয়া নিজে তাত ইনভলভ হৈ গৈ থাকিব ন কিউৰিঅচিটি বাঢ়ি গৈ থাকিব ইয়াৰ জৰিয়তে তেওঁলোকৰ কি হয় যেতিয়া ধাৰণাসমূহ তেওঁলোকে গ্ৰহণ কৰিব আৰু ইয়াৰ পৰা সমালোচনাত্মক যিটো চিন্তা সেইটো তেওঁলোকৰ বিকশিত হৈ উঠিব নেক্সটটো হৈছে বেটাৰ এংগেজমেণ্ট এণ্ড এক্টিভ পাৰ্টিচিপেশ্যন আৰু ইয়াতে কি হয় এক্টিভলি সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাৰ সুবিধা থাকে ডেমনষ্ট্ৰেশ্যন আৰ এংগেজিং এণ্ড ইণ্টাৰেক্টিভ মেকিং দ্য লাৰ্ণিং প্ৰচেছ মোৰ এনজয়েবল ষ্টুডেণ্টছ আৰ more
likely to participate actively in demonstrations because they are more interesting and exciting than traditional teaching methods. প্ৰদৰ্শনীসমূহ আকৰ্ষণীয় আৰু পাৰস্পৰিক ক্ৰিয়াশীল, যাৰ ফলত শিক্ষণ প্ৰক্ৰিয়াটো অধিক উপভোগ্য হৈ পৰে। পৰম্পৰাগত পাঠদান পদ্ধতিতকৈ ইয়াৰ আকৰ্ষণীয় আৰু ৰোমাঞ্চকৰ হোৱাৰ বাবে ছাত্ৰ-ছাত্ৰীসকলে প্ৰদৰ্শনত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাৰ সম্ভাৱনা বেছি। কিবা এটা প্ৰশ্ন সুধিলে লেকচাৰ মেথডৰ জৰিয়তে কিবা এটা প্ৰশ্ন সুধিলে হয়তো শিক্ষাৰ্থীসকল নুঠিব পাৰে, কিন্তু কিবা এটা যদি তেওঁলোকক কিউৰিঅচিটি দি পিনে যদি কিবা এটা প্ৰদৰ্শন কৰিবলৈ যোৱা হয়, তেওঁলোকে কিন্তু জুমি চাব, হয়তো তেওঁলোকে নিজে আহি কি হয়নো মই চুই চাওঁ তেনেকুৱা কৰিবলৈও আৰম্ভ কৰিব পাৰে। গতিকে কি হয়, ডেমনষ্ট্ৰেশ্যন মেথডত এংগেজমেণ্টটো বাঢ়ে বা পাৰ্টিচিপেশ্যনটো সক্ৰিয় হয়। আমি এই ডেমনষ্ট্ৰেশ্যন বা প্ৰদৰ্শনী পদ্ধতিৰ কিছুমান অসুবিধাৰ বিষয়ে জানিম। দ্য মেথড ইজ ভেৰি এক্সপেঞ্চিভ এজ ইট ইনভলভছ দ্য ইউজ অফ apparatus and equipment to demonstrate different stages or process. The demonstration teaching methods require a lot of skills to perform. পদ্ধতিটো অতি ব্যয়বহুল কাৰণ ইয়াত বিভিন্ন পৰ্যায় বা প্ৰক্ৰিয়া প্ৰদৰ্শন কৰিবলৈ যন্ত্ৰ আৰু সঁজুলিৰ ব্যৱহাৰ কৰা হয়। প্ৰদৰ্শনীমূলক পাঠদান পদ্ধতিসমূহ পৰিৱেশন কৰিবলৈ বহুত দক্ষতাৰ প্ৰয়োজন হয়। যদি কিবা খেলিমেলি হয়, যিটো তাৰ এনসাৰ বিচৰা হৈছে, ৰিজাল্ট বিচৰা হৈছে, সেইটো নোলাব পাৰে। গতিকে ইয়াৰ ক্ষেত্ৰত কি হয়, শিক্ষকগৰাকীৰ যথেষ্টখিনি দক্ষতা থাকিব লাগিব। Next, the method is not appropriate for large class sizes or population as the students may not be able to see the material being demonstrated clearly. গতিকে কি বুলি কৈছে, বৃহৎ শ্ৰেণীৰ আকাৰ বা জনসংখ্যাৰ বাবে বহুত যদি ক্লাছৰুমটোত ছাত্ৰ-ছাত্ৰী থাকে, তেতিয়া এই পদ্ধতিটো উপযুক্ত নহয়, কাৰণ ছাত্ৰ-ছাত্ৰীসকলে প্ৰদৰ্শন কৰা সামগ্ৰীসমূহ স্পষ্টকৈ দেখা নাপাবও পাৰে। যিহেতু প্ৰদৰ্শন কৰিলে ভালদৰে দেখিব পাব লাগিব ন, কিন্তু লাষ্টৰ বেঞ্চৰ ফালে ডেফিনেটলি দেখাই নাপাব, বা যিমান হ'লেও মানে যদি উঠি আহিবলৈও দিয়া হয়, শেষৰ ফালৰ ল'ৰা ছোৱালীখিনিয়ে কিন্তু ভালদৰে দেখিবলৈ নাপাব। গতিকে এইটো এটা অসুবিধা ইয়াত আছে। এতিয়া আমি জানিম হিউৰিষ্টিক মেথডৰ, যাক অসমীয়াত অনুসন্ধানমূলক পদ্ধতি বুলি জনা যায়। According to Professor Armstrong, the soul of the learning of science is exploration. The learner should explore the facts and principles themselves. গতিকে কি হয়, অধ্যাপক আৰ্মষ্ট্ৰঙে কি কৈছিল, বিজ্ঞানৰ শিক্ষণৰ আত্মা হৈছে অন্বেষণ, যিয়ে শিক্ষাৰ্থীয়ে নিজেই তথ্য আৰু নীতিসমূহ অন্বেষণ কৰিব লাগে। The term heuristic means finding through experience. গতিকে এই হিউৰিষ্টিক শব্দটোৰ অৰ্থ হৈছে কি, অভিজ্ঞতাৰ জৰিয়তে কিবা এটা বিচাৰি উলিওৱা। তাৰপিছতে আমি জানিম, বাই দিছ মেথড দ্য লাৰ্ণাৰ ৰিচেছ দ্য সলিউশ্যন এণ্ড লাৰ্ণ ফ্ৰম ইট। এই পদ্ধতিৰে শিক্ষাৰ্থীয়ে সমাধানত উপনীত হয় আৰু তাৰ পৰা শিকে। ইয়াত কি হয়, কোনোবা এটা প্ৰব্লেমৰ নিজে সলিউশ্যন বিচাৰি ইয়াৰ পৰা কি হয়, সমাধানত উপনীত হয় আৰু তাৰ পৰা নিজে শিক্ষাটো লাভ কৰে। দিছ মেথড হেল্পছ ইন দ্য ডেভেলপমেণ্ট অফ চাইণ্টিফিক এটিটিউড, ছেল্ফ কনফিডেন্স, অৰিজিনেলিটি, ইণ্ডিপেণ্ডেন্স অফ জাজমেণ্ট এণ্ড থিংকিং পাৱাৰ ইন দ্য লাৰ্ণাৰ টু মেক হিম এণ্ড এভাৰ ছাকচেছফুল। গতিকে ইয়াতে কি হয়, এই পদ্ধতিয়ে শিক্ষাৰ্থীজনৰ বৈজ্ঞানিক মনোভাৱ, আত্মবিশ্বাস, মৌলিকতা, বিচাৰৰ স্বাধীনতা আৰু চিন্তা শক্তিৰ বিকাশত সহায় কৰে, যাতে তেওঁক চিৰ সফল কৰি তোলা হয়। গতিকে যেতিয়া শিক্ষাৰ্থীগৰাকীয়ে নিজে বৈজ্ঞানিক চিন্তাধাৰাৰে তেওঁ ভাবিব, তেওঁ নিজৰ আত্মবিশ্বাস থাকিব, তেওঁ নিজৰ স্বাধীনতা থাকিব চিন্তা কৰাৰ, এইবিলাক যেতিয়া বিকাশ হ'ব, তেতিয়া কি হ'ব, তেওঁ প্ৰকৃতাৰ্থত সফল হৈ উঠিব। প্লেৱে মেথড এতিয়া হৈছে খেলা পদ্ধতিৰ জৰিয়তে। অৰিজিনেটেড বাই ফ্ৰবেল এণ্ড হেনৰি কুক, আৰু এই যিটো প্লেৱে মেথড, এইটো আৰম্ভ কৰিছিল ফ্ৰবেল আৰু হেনৰি কুকে। দ্য ফলোয়িং আৰ আণ্ডাৰলাইনিং প্ৰিন্সিপলছ অফ প্লেৱে মেথড। গতিকে এই প্লেৱে পদ্ধতিৰ কিছুমান নীতি আছে আৰু সেইসমূহ কি হয়, লাৰ্ণিং বাই ডুইং, কৰি শিকিব। এই প্লেৱে মেথডত শিক্ষাৰ্থীসকলে নিজে হাতে কামে কৰি শিকিব। প্ৰিন্সিপল অফ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ, শিক্ষাৰ্থীসকলৰ মাজত যে ব্যক্তিগত পাৰ্থক্য আছে তাক গুৰুত্ব দিয়া হয়। চাইল্ড চেণ্টাৰ্ড মেথড, আৰু এই প্লেৱে মেথডটো কি হয়, শিশুকেন্দ্ৰিক পদ্ধতি হয়। ইয়াত শিক্ষাৰ্থীসকলকে মেইন ফ'কাছ কৰা হয় আৰু তেওঁলোকক খেলাৰ মাধ্যমেৰে শিকিবলৈ দিয়া হয়। কেৰেক্টাৰিষ্টিক্স, ইয়াৰ কিছুমান কি আছে, বৈশিষ্ট্য আছে। প্ৰথমটো হৈছে ইট গিভছ প্লেজাৰ, ই আনন্দ দিয়ে। যেতিয়া প্লেৱে মেথডৰ জৰিয়তে শিক্ষাৰ্থীসকলে শিকিব, তেতিয়া কি পাব, আনন্দ পাব। ফিজিকেল ৱৰ্ক টাৰ্ণছ ইনটু এন এনজয়েবল এক্সপিৰিয়েঞ্চ, শাৰীৰিক কাম এটা উপভোগ্য অভিজ্ঞতালৈ পৰিণত হয়। এই হাতে কামে যে কৰে, শাৰীৰিক কামখিনি যে কৰে, তাৰ জৰিয়তে তেওঁলোকৰ সেই এটা উপভোগ্য অভিজ্ঞতা হয়, যাৰ জৰিয়তে তেওঁলোকৰ শিক্ষণ হয়। দেয়াৰ ইজ মোৰ ফ্ৰীডম, ইয়াত কি আছে, স্বাধীনতা আছে। ইয়াত ৰোকটোক কৰি নাথাকে, এনেকৈ নকৰিবা তেনেকৈ নকৰিবা, সেইটো নহয়, তেওঁলোকক শিক্ষাৰ্থীসকলক নিজে কৰিবলৈ দিয়ে যিহেতু, ইয়াত সেইকাৰণে স্বাধীনতা আছে। প্লেয়িং ইজ এ
predominant factor in this method আৰু এই পদ্ধতিত খেলাক কি কৰা হয় এটা প্ৰধান কাৰক হিচাপে ধৰা হয় playing is a natural process for children খেলা-ধূলা কৰাটো শিক্ষাৰ্থীৰ বাবে এক স্বাভাৱিক প্ৰক্ৰিয়া হয় আৰু ইয়াৰ জৰিয়তে তেওঁলোকে কি কৰে খুব এনজয় কৰি শিকিব পাৰে learning takes place naturally through playway method আৰু playway পদ্ধতিৰ জৰিয়তে কি হয় শিক্ষণ স্বাভাৱিকভাৱে হয় next হৈছে it gives more opportunities for children learning with perception and mind গতিকে ই শিশুসকলক উপলব্ধি আৰু মনেৰে শিকিবলৈ অধিক সুযোগ দিয়ে যেহেতু তেওঁলোকে খেলা-ধূলা কৰি শিকে ন ইয়াত কোনো ধৰণৰ বাধ্যবাধকতা নাথাকে গতিকে খুব ভালকৈ উপলব্ধি আৰু মনেৰে তেওঁলোকে শিকিবলৈ সুবিধা পায় নেক্সট হৈছে প্ৰজেক্ট মেথড প্ৰকল্প পদ্ধতি project method of teaching is the outcome of John Dewey's philosophy of pragmatism or experimentalism. Professor William Kilpatrick, a follower of John Dewey, was the originator of this method. In the words of Kilpatrick, project is a wholehearted, purposeful activity proceeding in a social environment. It means that it is the activity chosen from real life situations and completed in a social setup. গতিকে কি হৈছে পাঠদানৰ যেটো প্ৰকল্প পদ্ধতি জন ডিউৰ প্ৰেগমেটিজম বা প্ৰয়োগবাদ বা পৰীক্ষাবাদৰ দৰ্শনৰ এটা ফলাফল হয় জন ডিউৰ এগৰাকী অনুগামী আছে তেখেত হৈছে কি উইলিয়াম কিলপেট্ৰিক আৰু এই উইলিয়াম কিলপেট্ৰিকে আছিল এই প্ৰকল্প পদ্ধতিৰ উৎপত্তিকাৰী কিলপেট্ৰিকৰ ভাষাত প্ৰকল্প হৈছে সম্পূৰ্ণ হৃদয়েৰে উদ্দেশ্য প্ৰণোদিত কাৰ্যকলাপ সামাজিক পৰিৱেশত আগবাঢ়ি যোৱা ইয়াৰ অৰ্থ হ'ল ই হৈছে বাস্তৱ জীৱনৰ পৰিস্থিতিৰ পৰা বাছি লোৱা আৰু সামাজিক সেটআপত বা সামাজিক এটা পৰিৱেশতে সম্পূৰ্ণ কৰা কাৰ্যকলাপ নেক্সট আমি জানিম দিস মেথড ইজ বেসড অন সেভাৰেল প্ৰিন্সিপলস ইয়াৰ কিছুমান কি আছে প্ৰিন্সিপলস আছে কোনটো মেথডৰ প্ৰজেক্ট মেথডৰ সেইকেইটা কি কি প্ৰিন্সিপল অফ এক্টিভিটি প্ৰথমটো হৈছে কাৰ্যকলাপৰ নীতি প্ৰজেক্ট মেথডৰ প্ৰকল্পত কি কৰা হয় কাৰ্যকলাপ কৰিবই লাগিব ইয়াত শুনি থাকিলে নহব হাতে কামে কৰিব লাগিব নেক্সট হৈছে প্ৰিন্সিপল অফ ইউটিলিটি উপযোগিতাৰ নীতি যেটো প্ৰকল্প কৰিব এনেকুৱা নহয় যিকোনো এটা বিষয়ৰ ওপৰত এনে প্ৰকল্প এটা বনাই দিলে তাৰ কোনো উপযোগিতা নাই তেনেকুৱা নহব যেটো প্ৰকল্প কৰিব তাৰ কি থাকিব লাগিব উপযোগিতা থাকিব লাগিব প্ৰিন্সিপল অফ পাৰপজ আৰু এই যেটো প্ৰকল্প তাৰ কি থাকিব লাগিব উদ্দেশ্য থাকিব লাগিব প্ৰিন্সিপল অফ ফ্ৰীডম আৰু এই প্ৰকল্পটো কৰিবলৈ স্বাধীনতা থাকিব লাগিব নেক্সট হৈছে স্টেপছ বা প্ৰচিডিউৰ অফ প্ৰজেক্ট মেথড এই যেটো প্ৰজেক্ট মেথড প্ৰকল্প পদ্ধতি এটো সমাপন কৰা কিছুমান স্টেপছ আছে সেইকেইটা কি কি হয় প্ৰথমটো হৈছে প্ৰভাইডিং এ সিচুৱেচন প্ৰথমে প্ৰকল্প পদ্ধতিত এটা পৰিস্থিতিৰ ব্যৱস্থা কৰিব লাগিব এটা পৰিস্থিতি দিব লাগিব চুজিং দ্য প্ৰজেক্ট প্ৰকল্পটো তাৰপিছত বাছি ল'ব লাগিব কোনটো প্ৰকল্প লোৱা হ'ব প্লেনিং দ্য প্ৰজেক্ট প্ৰকল্পটো পৰিকল্পনা কৰিব লাগিব এক্সিকিউটিং মানে কি কাৰ্যকৰী কৰিব লাগিব প্ৰকল্পটো প্ৰথমে পৰিকল্পনাটো কৰি থলে নহব ন তাক এক্সিকিউট কৰিব লাগিব এক্সিকিউটৰ পাছত ইভালুৱেটিং তাৰপিছত আকৌ মূল্যায়ন কৰিব লাগিব যিখিনি কাৰ্যকৰী কৰিলে সেইখিনি মানে শুদ্ধ হৈছে নে নাই মূল্যায়ন কৰিব লাগিব তাৰপিছত আহিব ৰেকৰ্ডিং ইভালুৱেচনৰ পাছত যিখিনি পাব সেইখিনি ৰেকৰ্ড কৰি ৰখা হ'ব আশা কৰো আপোনালোকে এই যে পাঁচটা মেথড বুজালো আপোনালোকে বুজি পালে শিক্ষাদানৰ পদ্ধতি খুবেই ইম্পৰ্টেন্ট হয় এক্সাম পইণ্ট অফ ভিউৰ পৰাও আৰু আপোনালোকে এইকেইটা জানিব লাগে নিশ্চিতভাৱে গতিকে যিমানখিনি পাৰো আপোনালোকৰ কনসেপচুৱেল আন্ডাৰষ্টেণ্ডিংটো দিবলৈ চেষ্টা কৰিলো নেক্সট যিকেইটা মেথডছ আছে সেইটো নেক্সট পাৰ্টত আপোনালোকৰ মাজলৈ লৈ আহিম আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পালে যদিহে ভাল পালে লাইক কমেন্ট শ্বেয়াৰ কৰিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰিব যাতে মই আপলোড কৰা প্ৰতিটো ভিডিওৰ নটিফিকেশন আপোনালোকে আগতীয়াকৈ পায় ধন্যবাদ নেক্সট পাৰ্টটো অতি সোনকালে আপলোড কৰা হ'ব